নমস্কাৰ এইটো ভিডিঅ'ত কলম ফুটিঙৰ ষ্টিল মেছ বা জালিখন কলমৰ কেছটো কেনেকৈ বনোৱা হয় ষ্টিৰাপ কেনেকৈ বনোৱা হয় তাক দেখুৱাৰ চেষ্টা কৰিম আৰু কলম ষ্টিল মেছখন কেনেকৈ পাৰি তাৰ ওপৰত ফুটিংটো কেনেকৈ দিয়া হয় সেইটো দেখুৱাৰ চেষ্টা কৰিম ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব আহক ভিডিঅ'টো আৰম্ভ এয়া আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে কলম ফুটিঙৰ বেডত পাৰিবৰ কাৰণে ষ্টিলৰ মেছ বা জালি যিখনক কোৱা হয় সেইখন বনোৱা হ'ল জালিখনৰ 12 mm মানে 12 মিলিমিটাৰৰ ৰড ব্যৱহাৰ কৰি পেলাই জালিখন বনোৱা হৈছে আৰু ৰডবোৰৰ মাজৰ যোনটো স্পেচিং বা গেপ সেইটো 125 mm মানে 125 মিলিমিটাৰ বা 5 ইঞ্চি ৰখা হৈছে চেণ্টাৰ টু চেণ্টাৰ মানে দুডাল ৰডৰ মাজৰ যোনটো গেপ সেইটো 5 ইঞ্চি গেপ ৰখা হৈছে দুইটা সাইডে এতিয়া আহক আমি চাওঁ কলমবোৰৰ বান্ধিবৰ কাৰণে যোনটো ষ্টিৰাপ বা ৰিং বুলি কোৱা হয় সেইটো কেনেকৈ বনায় এয়া 8 mm বা 8 মিলিমিটাৰৰ TNT ৰড কাটি তাক এনেকৈ বেণ্ড কৰি বা বেকা কৰি ষ্টিৰাপটো বনোৱা হৈছে ষ্টিৰাপ বুলি কয় ইংৰাজীত বা সচৰাচৰ ৰিং বুলিও কোৱা হয় ৰিংটো বেণ্ড কৰি যোনটো শেষৰ কোণাটো থাকে সেইটো বান্ধিবৰ কাৰণে তাক 45 ডিগ্ৰী বা 45 ডিগ্ৰীত বেণ্ড কৰা হয় এনেকৈ যাতে এইটো বেণ্ড কৰাটো যথেষ্ট গুৰুত্বপূৰ্ণ যাতে ৰডবোৰৰ ওলাই নপৰে ৰিংটোৰ পৰা এয়া এটা ৰিং বনোৱা কমপ্লিট হ'ল এইটো 10 ইঞ্চিৰ ৰিং বনোৱা হৈছে আহক আমি এতিয়া কলমটোৰ কাৰণে ৰড কেনেকৈ গঠা হৈছে তাক চাওঁ এইটো আমাৰ কলমটো 12 ইঞ্চি বাই 12 ইঞ্চি মানে 1 ফুট বাই 1 ফুট বহল আৰু দীঘল কৰ্নাৰৰ 4ডাল 16 mm বা 16 mm ৰড দিয়া হৈছে এই 4ডাল কৰ্নাৰৰ দুডাল আৰু মাজৰ যোন 4ডাল ৰড আছে সেইডাল 12 mm বা 12 মিলিমিটাৰৰ ৰড দিয়া হৈছে টোটেল 8ডাল ৰড দিয়া হৈছে তাৰ পাছত এনেকৈ ষ্টিৰাপ বা ৰিংকেইডাল জইন কৰা হৈছে ৰিঙেদি দুডাল ৰিং দিয়া হৈছে এডাল ভিতৰৰ ফালে বেকাকৈ আৰু এডাল এনেকৈ চ' 4ডাল ছিংগল ষ্টিৰাপৰ পাছত আকৌ ডাবল জইন দিয়া হৈছে এই মাজৰ দুডাল ৰিঙৰ মাজৰ যোনটো গেপ সেই গেপটো 3 ইঞ্চি দিয়া হৈছে বা 75 mm গেপত ৰিংকেইডাল বন্ধা হৈছে আৰু প্ৰত্যেক 4ডাল ৰিঙৰ পাছত আকৌ ডাবল জইন দিয়া হৈছে স্ক্ৰীনত দেখা পাইছে ডাবল জইন 4ডালৰ গেপত আকৌ ডাবল ৰিং জইন দিয়া হৈছে আৰু 3 ইঞ্চি গেপৰ মূৰে মূৰে ৰিংবোৰ বা ষ্টিৰাপবোৰ জইন দিয়া হৈছে এই 3 ইঞ্চি গেপটো কণ্টিনিউ কৰা হৈছে প্লিন্থ বিমৰ 2 ফুট ওপৰলৈকে আৰু তাৰ পাছত গেপটো বহাই 5 ইঞ্চি কৰা হৈছে বিম ওপৰৰ ছটৰ যোনটো বিম হ'ব তাৰ তললৈকে ইয়াত দেখিছে এডোখৰত গেপটো 3 ইঞ্চি হৈছে তাৰ পৰা গেপটো বহাই 5 ইঞ্চি কৰা হৈছে এইটো বিমৰ তলৰ প্লিন্থ বিমৰ ওপৰৰ 2 ফুটলৈকে ঘন গেপত ৰডকেইডাল বন্ধা হৈছে তাৰপিছত গেপটো বহাই দিয়া হৈছে 5 ইঞ্চি গেপত কৰা হৈছে এই 5 ইঞ্চি গেপটো আপোনাৰ ছটৰ বিমৰ মানে ওপৰৰ বিমৰ 2 ফুট তললৈকে কণ্টিনিউ কৰা হৈছে তাৰপিছত আকৌ ঘনকৈ 3 ইঞ্চি গেপত ৰডকেইডাল বন্ধা হৈছে চাওক 5 ইঞ্চি গেপৰ পৰা আকৌ দূৰত্বটো কমাই 3 ইঞ্চি গেপত ৰডকেইডাল বন্ধা হৈছে আহক এতিয়া চাওঁ কেনেকৈ বাৰডাল বা ৰডকেইডাল জইন কৰা হয় কলমটোত এইটোক লেপিং বুলি কোৱা হয় একেলগে দুডাল বাৰ ইডালৰ ওপৰত ইডাল কণ্টিনিউৱাছ লগাই বান্ধি জইন কৰা হয় এইটো এনেকৈ কৰা জইনক লেপিং বুলি কোৱা হয় আৰু ইয়াত প্ৰায় 1 মিটাৰৰ লেপিং দিয়া হৈছে এডাল বাৰৰ ওপৰত ইডাল বাৰ ইয়াৰ বাহিৰেও কাপলাৰ ইউজ কৰিও বাৰ জইন কৰিব পৰা হয় আমাৰ কলমৰ
মেছটো আৰু তলৰ ষ্টীলৰ জালিখন মেছখন বনোৱা সম্পূৰ্ণ হ'ল। তাৰ পাছত কলম ফুটিঙৰ বেডখনত জালিখন ধুনীয়াকৈ পাৰি দিয়া হ'ল। চেণ্টাৰ লাইন উলিয়াই জালিখন পাৰি তাৰ একদম মাজত কলমটোৰ কেছটো পাতি দিয়া হ'ল। এয়া আপোনালোকে দেখিবলৈ পাইছে জালিখন কিছুমান ৰঙা কভাৰ ব্লকৰ ওপৰত ৰখা হৈছে যাতে এটা গেপ পায়। জালিখন ডাইৰেক্ট ফুটিঙৰ বেডটোৰ ওপৰত নিদি মাজত কভাৰ ব্লক ভৰাই দিয়া হৈছে যাতে চিমেণ্ট আৰু কনক্ৰিটৰ মিক্সাৰটো সোমাই যায়। আৰু এনেকৈ খুঁটাবোৰ কাঠ আৰু ৰছীৰ সহায়ত বান্ধি থিয় কৰি ৰখা হৈছে। আপোনালোকে দেখিবলৈ পাইছে ৰছী আৰু কাঠ লগাই খুঁটাটো থিয় কৰি ৰখা হৈছে কলম জালিখনৰ একেবাৰে চেণ্টাৰত, একেবাৰে মাজত। এটা কভাৰ ব্লক, ইয়াত কেইবাটাও ছাইড থাকে আৰু তাৰ উচ্চতাটো লিখা থাকে মিলিমিটাৰত, যেনেকৈ দেখিছে 30, 20, 25 mm। ইয়াৰ ওপৰত ৰডবোৰ ৰাখি আমি স্পেচিংটো দিব পাৰোঁ। ইতিমধ্যে আমাৰ কলম আৰু তলৰ জালিখন তৈয়াৰ হ'ল আৰু কলম ফুটিঙৰ বেডত পাৰি দিয়া হ'ল। তাত কিছুমান বেডত পৰাৰ পাছত এতিয়া কলম বেডটোত পানী অলপ ছটিয়াই দিয়া হৈছে, অলপ পানী পেলাই দিয়া হৈছে। তাৰ ওপৰত অলপ চিমেণ্ট ছটিয়াই দিয়া হ'ব যাতে তলৰ জালিখনৰ বাৰকেইডালত চিমেণ্টবোৰ ধুনীয়াকৈ লাগি ধৰে। এয়া আপোনালোকে দেখা পাব ওপৰত শুকান চিমেণ্ট ছটিয়াই দিয়া হৈছে জালিখনৰ ওপৰৰ ৰডবোৰত যাতে ৰডবোৰৰ এটা সৰু লেপ পৰি যায় চিমেণ্টৰ। আপোনালোকে স্ক্ৰীণত দেখি পাইছে যে জালিখন কভাৰ ব্লকৰ ওপৰত থোৱা হৈছে যাতে এটা গেপ পায় তলৰ বেডিংটোৰ ওপৰত, যাতে তাত পিছত আমি যোনটো কনক্ৰিট মিক্সাৰ দিম সেই কনক্ৰিট মিক্সাৰটো যাতে তাৰ ভিতৰত সোমাই পৰে, ধুনীয়াকৈ খাপ খাই সোমাই পৰে, সেইকাৰণে কভাৰ ব্লকটো ইউজ কৰা হৈছে। এতিয়া ইয়াৰ ওপৰত আমি আমাৰ কনক্ৰিটৰ মিক্সাৰটো বাকি দিম। এয়া দেখা পাইছে এতিয়া 6 ইঞ্চি উচ্চতাত জালিখন সম্পূৰ্ণকৈ ঢাক খোৱাকৈ চাৰিওফালে চিমেণ্টৰ যোনটো কনক্ৰিট মিক্সাৰটো সেইটো ঢালি দিয়া হ'ব। কনক্ৰিট মিক্সাৰটো M20 গ্ৰেডত বনোৱা হৈছে। M20 মানে 1% চিমেণ্ট, 1.5% বালি আৰু 3% শিলগুটি বা গিটি ইউজ কৰা হৈছে। আৰু সেই কনক্ৰিটৰ মিক্সাৰটো ইয়াত জালিখনৰ ওপৰত পেলাই ধুনীয়াকৈ চবফালে খুচি ভালকৈ মিলাই বেডখনৰ ওপৰত পাৰি দিয়া হ'ব। প্ৰথম আমি তলৰ 6 ইঞ্চি উচ্চতাৰ কনক্ৰিট মিক্সাৰটো তৈয়াৰ কৰিম অকল তলৰ জালিখন ঢাক খোৱাকৈ, আৰু তাৰ পাছত সেইখন শুকোৱাৰ পাছত এদিনৰ পাছত বা কিউৰিং কৰি তাৰ ওপৰত আমি ট্ৰেপেজয়েডাল পেটাৰ্ণত আমাৰ বাকী ফুটিংটোৰ কাম সম্পূৰ্ণ কৰা হ'ব। আপোনালোকে দেখা পাইছে কনক্ৰিটৰ মিক্সাৰটো। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগ পাম পৰৱৰ্তী ভিডিঅ'ত। ধন্যবাদ।